Hey guys, সকলোকে স্বাগতম জনাইছোঁ জুহি সুধিলে আশা কৰিছোঁ আপোনাৰ চব বহুত বেছি ভালে আছে আৰু মোৰ ভালেই আজি কোনো মানে ৰেচিপি বা কোনো ব্লগৰ একো ভিডিঅ' নহয় আজি ভিডিঅ'টো বহুত বেলেগ হয় আজি মই লৈছোঁ এটা হল ভিডিঅ' টাইটল চাইছে গম পাইছে চবেই আৰু বহুত দিনৰ পৰা ৰখি আছিলোঁ এটা হল ভিডিঅ' বনাবৰ কাৰণে যিহেতু আপোনালোকক মই যি প্ৰডাক্টছ ইউজ কৰিব দিব নোৱাৰোঁ ফাৰ্ষ্ট মই নিজে ইউজ কৰিছোঁ সো গাইজ আজিৰ যোনখিনি প্ৰডাক্টছ মই আপোনালোকক দেখাম সেইখিনি চব মই পাৰ্পলৰ পৰা আনিছোঁ মাজতে পাৰ্পলত অফাৰ চলি আছিলে সো মই পাৰ্পলৰ পৰা বাই কৰিছিলোঁ প্ৰডাক্টছখিনি আৰু মই বহুত ভাল পাইছোঁ ৰিজাল্ট সো ভাবিছোঁ আপোনালোকক শ্বেয়াৰ কৰোঁ ফাৰ্ষ্ট টাইম মই ইউজ কৰিছোঁ আৰু সঁচাই বহুত ধুনীয়া হয় প্ৰডাক্টছখিনি সো আজি বলক দেখাওঁ আৰু আমাৰ আজি হল ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ So guys, first মই আনিছিলোঁ গুড ভাইবছৰ আৰু মই চব গুড ভাইবছৰ ইউজ কৰিছোঁ যিটো গুড ভাইবছে মোক বহুত ধুনীয়াকৈ মানিছে আৰু মোৰ স্কিনত কি হয় বহুত প্ৰডাক্টছে নামানে চ' ফাৰ্ষ্ট মই পাৰ্পলৰ পৰা আনা গুড ভাইবছৰ এটা ৰ'জ টোনাৰ আৰু এই টোনাৰটো মই বহুত ভাল পাইছোঁ আৰু কি হয় মানে বহুত মুখখন ফ্ৰেছ লাগে চ' এইটো হয় চাওক এইটো হয় ৰ'জ টোনাৰটো চ' ইয়াৰ দাম হয় 195 বাট মই পাইছোঁ 110ত মই কৈছোঁ আপোনালোকক অফাৰ চলি আছে আৰু মই তলত প্ৰডাক্টছকেইটাৰ লিংক দি দিম আপোনালোকে ল'ব পাৰে সঁচাই বহুত ভাল হয় আৰু এইটো ইউজ মই কৰি ৰাখিছোঁ আপোনালোকক আৰু গাইজ ছেকেণ্ডটো হয় গুড ভাইবছৰ ষ্ট্ৰবেৰী ফেচ ৱাছ চ' এইটো চাওক ষ্ট্ৰবেৰী ফেচ ৱাছটো ইয়াৰ দাম হয় 195 বাট মই পাইছিলোঁ 160 আৰু সঁচাই ইউজ কৰি ভাল পাইছোঁ এইটো মোৰ মায়ে ইউজ কৰে মই ইউজ দুবাৰ তিনিবাৰ কৰিছোঁ বাট সঁচাই কৰাৰ পিছত ফেচটো বহুত ক্লিন হয় আৰু মানে মায়ে ইউজ কৰিছে বহুত ক্লিন হয় বস্তুটো ভিতৰৰ পৰা ক্লিন কৰি আনে আৰু মই দুবাৰমান ইউজ কৰোঁতেও ভাল পাইছোঁ চ' কোনোবাই ল'লে ল'ব পাৰে এইটো চ' গাইজ নেক্সটটো হয় এটা এচেঞ্চিয়েল অইল চ' এইটো হয় আৰু তলত লিংক দিয়া থাকিব আৰু এই অইলটো মই অনলি মোৰ হেয়াৰৰ কাৰণে আনিছোঁ আৰু মই এতিয়ালৈকে কি হৈছে অকল এবাৰহে ইউজ কৰিছোঁ মই বেছি ইউজ কৰা নাই চ' এইটো হয় এয়া চাওক এইটো আৰু ইয়াৰ লগত এনেকুৱা এটা খপ দিছে যাতে মানে লাইক আপোনালোকে খপে ক'ব পাৰে এইটো যাতে চুলিত ভালদৰে লগাব পাৰি আৰু এইটো মানে মই এতিয়ালৈকে ভালদৰে ৰিভিউ দিব নোৱাৰোঁ যিহেতু মই এতিয়ালৈকে ইউজ কৰা নাই চ' কোনোবাই যদি ইউজ কৰিছে মোক জনাবচোন মই জাষ্ট মোৰ হেয়াৰৰ কাৰণে আনিছোঁ যিহেতু মোৰ হেয়াৰ গ্ৰ'থ নহয় সেইবাবে চ' গাইজ এতিয়া আপোনালোকক মই ৰিভিউ দিব গৈ আছোঁ গুড ভাইবছৰ ৰ'জ ফেচ মাস্ক এইটো চ' এইটো মই ইউজ কৰি বহুত ভাল পাইছোঁ এইটো মই সপ্তাহত 2 দিন ইউজ কৰোঁ মই এবাৰ ৰ'জ টোনাৰটো আৰু যোনটো ৰ'জ ফেচ মাস্ক হয় বহুত ভাল পাইছোঁ ইউজ কৰাৰ পিছত যোনখন ফেচ হয় বহুত ব্ৰাইট লাগে আৰু বহুত ক্লিন লাগে চ' মই কোনোবাই যে মাস্ক বিচাৰিছে ফেচ মাস্ক ত' মই এটাই ক'ম গুড ভাইবছৰ ৰ'জ ফেচ মাস্কটো সেইটো মই ইউজ কৰি বহুত বেছি ভাল পাইছোঁ আৰু বহুত ধুনীয়া চেণ্ট হয় চ' আপোনালোকক তলত লিংক দি দিম আপোনালোকে ল'ব পাৰে বাৰু আৰু ইয়াৰ দামটো হয় 235 বাট মই এইটো অন অফাৰ 150 পাইছোঁ এইটো চাই চ' গাইজ এইটো লাষ্ট হয় চ' মই বেছি আনা নাই আপোনালোকক যিহেতু কৈছোঁৱেই এইটো মোৰ লাষ্ট হয় আৰু এইটো হয় এলমণ্ড অইল ফেচিয়েল অইল হয় এইটো চাওক ফ'কাছটো এয়া ফ'কাছ আহিছে এইটো হয় ফেচিয়েল অইল আপোনালোকে মেকআপৰ আগত এইটো ইউজ কৰিব পাৰে বহুত টাইম মেকআপ ছেট হৈ থাকে চ' মই ভাল পাইছোঁ মই মেকআপৰ আগত এইটো ইউজ কৰোঁ আৰু এইটো মাও লগাই বহুত ভাল পাইছে এলমণ্ড অইলটো আৰু এইখিনি আছিলে মোৰ বেছি আনা নাই আৰু যোনখিনি মই আনিছোঁ সেইখিনি মই বহুত ভাল পাইছোঁ আৰু চ' আপোনালোকে ইউজ কৰিব পাৰে চ' গাইজ এইখিনি মোৰ প্ৰডাক্টছ আছিলে গুড ভাইবছৰ আৰু সঁচাই মই গুড ভাইবছ ইউজ কৰি বহুত ভাল পাইছোঁ আগতে মই ইউজ কৰিছিলোঁ ৱাও স্কিন চাইন্সৰ আপোনালোকে আগৰ ভিডিঅ' মোক আহিছে মই ৱাও স্কিন চাইন্সৰ এভৰিথিং মই একো ইউজ কৰা নাই মই জাষ্ট হেয়াৰ অইল হেয়াৰ শ্বেম্পু হেয়াৰ কণ্ডিশ্যনাৰ ইউজ কৰিছিলোঁ ভালেই পাইছিলোঁ বাট মোক শ্বুট নকৰিলে আৰু কি হৈছে মই এবাৰ গুড ভাইবছ ইউজ কৰিছোঁ গুড ভাইবছে মোক শ্বুট কৰিছে বহুত ভাল পাইছোঁ চ' মই একটাই বেছি বস্তু আনিছিলোঁ ফাৰ্ষ্ট আনিছিলোঁ এটা টোনাৰ এইটো যোনটো ৰ'জ টোনাৰ সেইটো দেন আনিছিলোঁ ষ্ট্ৰবেৰী যোনটো ষ্ট্ৰবেৰী ফেচ ৱাছ সেইটো দেন আনিছিলোঁ মই এলমণ্ড ফেচিয়েল অইল
আৰু তাৰপিছত মই আনিছিলোঁ ৰ'জ ফেচ মাস্কটো, এইটো। তাৰপিছত আৰু এইটো আনিছিলোঁ মই এটা এচেঞ্চিয়েল অইল ফৰ হেয়াৰ। চ' মই গোটেইখিনি বস্তু গুড ভাইবছৰ ইউজ কৰিছোঁ, আৰু তলত মই লিংক দি দিম বাৰু। আৰু আজি মোৰ ফাৰ্ষ্ট অইল ভিডিঅ' কেনেকুৱা লাগিছে আপোনালোকে তলত কমেণ্ট কৰিব। আৰু মই নাজানো মই আপোনালোকক কিমান হেল্প কৰিব পাৰিছোঁ। যোনখিনি মই ৰিভিউ পাইছোঁ, মানে মই ইউজ কৰি ৰিজাল্ট পাইছোঁ, সেইখিনি আপোনালোকক ৰিভিউ দিছোঁ। চ' আজি যদি হল ভিডিঅ'টো ভাল পাইছে, প্লিজ লাইক আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে। তেতিয়াহ'লে পুনৰবাৰ লগ পাম আন এটা ভিডিঅ'তে। ভিডিঅ'টো চাবে বহুত বহুত ধন্যবাদ। বাই বাই।